তো বর্তমান তেতিয়া আমি পেট্রোলিংত আছো পেট্রোলিংত আমাৰ অফিসাৰ WSI অনুমেশ আছে আৰু মই ড্রাইভার আৰু দুজন কনস্টেবল আছে এইটো আত্মহত্যা হত্যাটো বুলি কবলৈ নাই আপোনালোকৰ মিডিয়া থ্ৰুদিহে দেখিছোঁ এনেইতো মই স্পটত যোৱা নাই মিডিয়া থ্ৰুদি যিটো দেখিছোঁ মানে মানুহ জুনমণি ৰাভা পূৰা গোটা গোটা মানুহজনী আছে গাত স্পট নাই জেনেৰেলি যেতিয়া এক্সিডেণ্টটো হয় এক্সিডেণ্ট যেনেকুৱা ভয়ংকৰ হৈছে মানুহজনী চূৰ্ণ বিচূৰ্ণ বা তেনেকুৱা একেবাৰে ক্ষত বিক্ষত হ'ব লাগিছিল সেই তেনেকুৱা অৱস্থাত দেখা নাই মানে পল্লগেডিঙত সেইটো মোৰ দুখৰ কথাবিলাক কৈছোঁ বাইদেউজনী ইমান ধুনীয়া আছিলে কথা বতৰা ব্যৱহাৰ পাতি সাহসীও আছিলে মানে বাইদেউ বুলি মাতিলে এই বুঢ়া কহ মানে এনেকুৱা ধেমালিত আৰু ভাল লাগে অ চি ছাৰে সম্ভৱ কিবা গম পাইছিল নে কি নাজানো আৰু পইচা মানে ফটাফট ওলাই ড্ৰাইভাৰটো লৈ পেলাই আৰু এজন মানুহলৈ ওলাই গ'ল ওলাই যোৱাৰ লগে লগে আমি ওলাই গৈছোঁ ডিউটিলে তেতিয়া আমি লগে লগে ওলাই গ'লোঁ আমাক কৈছে কিবা খবৰ পাইছে চাগে ভুল ভুল হ'লেও আমাক গালি দিব ওলাই গ'লোঁ আমি ফটাফট বেৰিকেড লগা মানে আমি ফোনতহে শুনিছিলোঁ কোনোবাই কিবা পতা কোনো কাৰ ফোন কোনে কৈছিলে নাজানো এই বৰাঘাটৰ গেটটো এনেই লগাই দিবলৈ কৈছিলে কিবা গাড়ী পাৰ হয় নেকি নহয় নেকি তেনেকুৱাই হ'ব পাৰে টাউনত এবাৰে কোৱা শুনিছোঁ বোলে এইফালে মানে SBI ফালৰ পৰা সদৰ থানা ফালে তীব্ৰ বেগত গৈছে বুলি কোৱা শুনিছিলোঁ তেতিয়া 11:30 বাজিছে নেকি এনেকুৱা আৰু খবৰ ডেটটো আমি 2:30 তেনেকুৱা বাজিছে ছাৰহঁতে যদি সোধে মই এনেকৈ ক'ম যিটো কৈ আছোঁ মই এনেকৈ কৈ দিম মই কাৰো লগত নাই কোনো মোক কোৱা নাই কাৰো লগত ফুৰা নাই মই যিটো মানে মনৰ ভাৱ যিটো আৰু সেই ভাৱটোহে মই প্ৰকাশ কৰি কৈ আছোঁ সন্দেহ মানে কি যেতিয়া জখলা বন্ধা ফালে গ'ল বাইদেউটো জখলা বন্ধালে নাযায় যে যেতিয়া মৰিছে আকৌ এজন যে তাতে প্ৰত্যক্ষদৰ্শীয়ে যে কৈ আছে এতিয়া অকণমান আগত এটা মানুহ নামি গৈছে 5 মিনিটৰ আগত গাড়ীখন ৰৈ আছিলে সেই তেতিয়া ময়ো মনতে ভাবিছোঁ অঁ হ'বও পাৰে গাড়ীখন ইয়াত ৰখাই তেনেকৈ এক্সিডেণ্ট এটা কৰি মাৰি দিবও পাৰে আভাজ্যোতি ৰাভা মানে আইতাই ফোন কৰিছিলে 10টা বজাত জুনমণিলৈ তেতিয়া কৈছে মই ৰাভাৰ লগত আছোঁ ভয় নালাগে নাই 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 সন্দেহটো কেনেকৈ ক'ম কি ক'ম আৰু কিবাটোতো এক্সিডেণ্ট হ'ব লাগিব সেইটো এক্সিডেণ্টটো যদি ৰদে মানে বাইদেউ যেতিয়া চালামী হৈ আছে সেইখিনি সময়তে মাকে মানে কান্দি কান্দি কৈ আছে মোৰ ছোৱালী ৰদেৰে মাৰি মাৰি শেষ কৰিলে আৰু ঘৰতো গৈ কান্দি কৈ আছে মই সেই কথাবিলাকহে কৈছোঁ মই ৰিপৰ্টাৰক জনোৱা নাই সেইটো মোৰ ভাগি নহয় ভাগিনে মানে কৈছে মামা কি হ'ল কচোন সেই তেতিয়া তাক মানে মোৰ দুখৰ কথাবিলাক কৈ আছোঁ মই ৰিপৰ্টাৰক ৰিপৰ্ট কৰা নাই সেইটো ন্যায় পোৱাটো বিচাৰোঁ মই